কিন্তু আহিবলৈ কেইদিন লাগিব আমিতো নিমন্ত্ৰণ জনাই আছো এনেধৰণে যাকে জাকে মানুহ ওলাই গতিকে এই কথা সমূহ আমি এই অনুষ্ঠানতে আৰু কিছু সময়ৰ পাছতে আমি পাতিম কাৰণ সাংবাদিকৰ পৰা যিহেতু আমি আপডেট খিনি লৈ লৈছো মই পুনৰ এবাৰ লখিমপুৰলৈ সঞ্জীৱৰ ওচৰলৈ যাম সঞ্জীৱ গ্ৰামাঞ্চলৰ কথা আপুনি কৈছিলে যে গ্ৰামাঞ্চলত আচলতে কোনেও কাৰো কথাই নুশুনে বিয়া সবাহ সকলো সমান্তৰাল ভাৱেই চলি আছে গতিকে এতিয়া যদি আৰক্ষী তাত প্ৰৱেশ কৰে যদি কিবা কাৰণত ডাঠিচাৰ্জ কৰে তেতিয়াও কথাটো বেয়া হব গতিকে এই ক্ষেত্ৰত তেওঁলোকক বুজনি কোনে দিব কেনেধৰণে বুজোৱা যাব আচৰিত কথা বাপৰি যে আৰক্ষীয়ে লাঠিচাৰ্জ নকৰাকৈ থকা নাই আৰক্ষীয়ে লাঠিচাৰ্জ কৰিও বুজাবলৈ যত্ন কৰিছে মাইক এনাউন্স কৰিও বুজাবলৈ যত্ন কৰিছে কিন্তু যিবোৰ একেই একাংশ লোক আছে আচলতে তেওঁলোকে একোৱেই যেন বুজি নাপায় তেওঁলোকে চব বুজি পায়ো একো বুজি নাপায় তেনেকুৱা ধৰণৰ ভাৱৰীয়া কিছুমান আছে আৰু সেই ভয়ংকৰ মানুহখিনিৰ কাৰণে দিনক দিনে সংক্ৰমণ বৃদ্ধি পাইছে গাঁও অঞ্চলত আৰু পাপৰি আচৰিত কথা এইটোৱেই আমি নিজ চকুৰে দেখিছোঁ যি ঘৰত কৰোণা পজিটিভ ৰোগী ধৰা পৰিছে সেই ঘৰৰ অন্যান্য যিসকল লোক আছে কণ্টেক্ট ট্ৰেচিং নকৰাৰ আগতে তেওঁলোক পথত ঘূৰি ফুৰা আমাৰ পৰিলক্ষিত হৈছে তেওঁলোকক যদি আমি নিজ মুখে ক'বলৈ যাওঁ তেতিয়াহ'লে তেওঁলোকে কথাটো ওলাই কৰে আৰু তেওঁলোক একো একোজন শিক্ষকৰ দৰে লোক আছে আচৰিত কথা বাকৰি গাঁও অঞ্চলত এয়াই চলি আছে আৰু এইসমূহ একেটা এটা কথাত ক'বলৈ গ'লে মই পুনৰ উল্লেখ কৰিম এটাই যে কৰোণাতকৈ এতিয়া লখিমপুৰ জিলাত ভয় কৰে পুলিচক আৰক্ষীক ভয় কৰে আৰক্ষীক দেখিলে ঘৰত সোমাই থাকে তাৰপিছতে তেওঁলোক মুক্ত মনে ওলাই আহে আৰু এনেকৈ যদি থাকিবলৈ হয় সঁচাকৈ আমি আমাৰ মৃত্যু আমি নিমন্ত্ৰণ জনাইছো কৰোণাক আমি নিমন্ত্ৰণ জনাইছো আৰু অনাগত যি ভয়ংকৰ পৰিৱেশ সৃষ্টি হ'ব পৰা হ'ব হোৱাৰ সম্ভাৱনা আছে লখিমপুৰত তাৰ কাৰণে কিন্তু দায়বদ্ধ আমি সকলোবোৰ হ'বলৈ গৈ আছো এই কথাখিনি এতিয়ালৈকে সাধাৰণ ৰাইজে বুজি পোৱা নাই হয় নিশ্চয় আচলতে সঞ্জীৱ এনেকুৱা হয় কথাবোৰ যে কাৰ্ফিউ সময়খিনি যেতিয়া বঢ়াই দিয়া যায় তেতিয়াই মানুহে ভাবি লয় যে কৰোণা কমি গৈছে মই এবাৰ সৰু পথাৰলৈ গৈ যাম দেৱাশীষ আপুনিও আমাৰ সৈতে আছে দেৱাশিছ আপুনি যেতিয়া পূৰ্বতেও কৈছিলে যে গ্ৰামাঞ্চলত এতিয়াও ৰাইজে বুজি পোৱা নাই কিন্তু সংখ্যা দিনক দিনে বৃদ্ধি পাইছে আৰক্ষী প্ৰশাসন সষ্টম হৈছে কঠোৰ হৈছে কিন্তু কোনো ধৰণে নিয়ন্ত্ৰণত আনিব পৰা হোৱা নাই নহয় বাপেক আজি সৰু পথাৰলৈ আহিছিল গোলাঘাট জিলাৰ অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াও তেওঁ আহি কৈছে যে তেওঁ নিজে যেতিয়া আহিছিলে তেতিয়া দেখিছিলে যে যে যিসকল মানুহ ৰাস্তা দি অহা যোৱা কৰিছিল তেওঁলোকে মাস্ক পিন্ধা নাই সেয়েহে আজি তেওঁ ঘোষণা ইয়াত প্ৰশাসনক অনুৰোধ কৰিছে যে তেওঁলোকে মাইক লৈ এনাউন্স কৰকে যে যিসকল লোক আছে গাঁও অঞ্চলত লৈ এনাউন্স কৰক তেওঁলোকক বুজাওক যে এই সময়ত এই মহামাৰীৰ সময়ত তেওঁ ওলাই আহিব নালাগে তেওঁ কভিড বিধিসমূহ মানি চলিব লাগে আৰু ইয়াৰ লগতে আজি চন্দ্ৰমোহন পাটোৱাৰীয়ে ইয়াৰ ভৰাই বঢ়োৱা পৰিস্থিতিৰ প্ৰতি তেওঁ আজি পাঁচখন এম্বুলেঞ্চ সেৱা দিছে সৰু পথাৰত সৰু কথাৰ বাবে কিন্তু কথাটো হ'ল চৰকাৰে যৎপৰাস্তি চেষ্টা কৰিছে কিন্তু ৰাইজে যদি বুজি নাপায় সঞ্জীৱে কোৱা ধৰণে যদি ৰাইজে কেৱল আৰক্ষী ভয়তে ঘৰত সোমাই থাকে তেনেহ'লে হয়তো এই সংক্ৰমণ বৃদ্ধি পাই থাকিব আৰু এটা কথা পৰিপ্ৰেক্ষিতে ক'ব বিচাৰিছো হয় বাৰু কওক কওক হয় বাবুনি আৰু এটা কথা মই এতিয়া ক'ব বিচাৰিছোঁ যে আমি যেতিয়া গাঁওসমূহত গৈছিলোঁ তাত দেখা পোৱা গৈছিলে যে তাত লোকসকলে এই কভিডৰ বিষয়ে যদি আমিও তেওঁলোকে বুজাব চেষ্টা কৰো তেওঁলোকে যদি এই কথাখিনি বুজিবলৈ চেষ্টা নকৰে আৰু তেওঁলোকে কিছুমান উৰা বাতৰি প্ৰশ্ন দিয়ে যে কভিড নাই কভিডে কয় আৰু লগতে এনেকুৱা হৈ যায় যে গাঁৱৰ মানুহসকলে এই যেন পাতি আছে পাতি তাত কিন্তু শিলদৌল ভাঙি তেওঁলোক আহিছে এই ধৰক এ ধোৱা উৎসৱ পাতিছে তালৈ আহি তেওঁলোক আহিছে কাৰোবাৰ ঘৰত গৈ তেওঁ বেল মেটি পাইছে দোকান এখন বহি দোকান যিসমূহ দোকান খুলিবলৈ দিয়া হয় সেই দোকানসমূহত বহি আড্ডা মাৰিছে এই ধৰণৰ কিছুমান কাৰ্যকলাপ তেওঁলোকক অবিৰতভাৱে চলাই গৈছে বাপৰি আৰু সেইবাবে সেইবাবে আজি অনিয়ন্ত্ৰিত হৈ পৰিছে মই শেষবাৰৰ বাবে জ্যোতি মই চক্ৰৱৰ্তী আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু ধুবুৰীত আপুনি কালিতকৈ ক'লে আজি অলপ বৃদ্ধি পাইছে গতিকে এই সময়ছোৱাতে যদি সজাগ হয় ৰাইজ বা আৰক্ষী প্ৰশাসনেও যদি ঠিক তেনেধৰণে এটা ছিষ্টেমেটিকভাৱে তেওঁলোকে যদি এটা নিয়ম কৰি দিয়ে নিশ্চিতভাৱে কিছু পৰিমাণে হ'লেও নিয়ন্ত্ৰণত থাকিব লাগে জ্যোতি মই নিশ্চয়কৈ নিশ্চয়কৈ কাৰণ মানুহ অলপ কমিছে সংক্ৰমণৰ হাৰ ভাৰ অলপ কমিছে কালি তেৰ আছিল আজি কিন্তু পুনৰ একৈশ হৈছে কাৰণ একৈছ যে আজি সংক্ৰমণৰ হাৰ আজি কভিড পজিটিভ একৈছ পোৱা গৈছে তাৰ কাৰণে কিন্তু মানে আঢ়ৈ হাজাৰ মানুহৰ চেম্পল টেষ্ট কৰা হৈছিল মাত্ৰ আন আন জিলাত দেখা গৈছে এদিনতে পাঁচ হাজাৰ ছাৰকৈ চেক কৰাৰ পিছতে পঞ্চাশজন বা ষাঠি জন হৈছে কিন্তু আমাৰ কিন্তু একৈছজন ওলাইছে আঢ়ৈ হাজাৰ সেই চেম্পল চেক কৰা হৈছে সেইকাৰণে মানুহ সজাগ হ'ব লাগিব মানুহ কমি গৈছে বুলি ভাবি ওলাই আহিব নালাগে যিখিনি চৰকাৰী নিয়ম নীতি আছে সেইখিনি মানি চলিব লাগিব কঠোৰভাৱে মানি চলিব লাগিব আমি পুনৰ কৈছো কঠোৰভাৱে মানি

তেনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ মাজেৰে দিনৰ ভাগত গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গৈছে গতিকে নিশাৰ ভাগত ঋতিকে আমাক দেখুৱালে গুৱাহাটী মহানগৰীৰ দৃশ্য হাতীগাঁৱত সাধাৰণভাৱে দেখিবলৈ পোৱা গ'ল যে যথেষ্ট সংখ্যক লোক পাঁচ বজাৰ পিছতো খোজকাঢ়ে ইভিনিং ৱাক কৰে গতিকে এটাই আহ্বান টীকাকৰণ এতিয়াও সম্পূৰ্ণ হোৱা নাই এতিয়াও যথেষ্টখিনি বাকী আছে গতিকে আপোনালোক ইমান সহজভাৱে এৰি নিদিব বিষয়টো যথেষ্ট এটা টান বিষয় গতিকে এনেকুৱা সময়ত নিজে সাৱধান থাকিব লাগিব অন্যথা আমি বহুখিনি দুৰ্ভোগ ভুগিব লাগিব আটাইকেইগৰাকী সাংবাদিকক ধন্যবাদ জনাই মই ষ্টুডিঅ'লৈ আহিম দুগৰাকীকৈ অতিথি আমাৰ সৈতে আছে গতিকে আমি অতিথিৰ সৈতে কথা পাতিম আৰু বিশেষকৈ টীকাকৰণ সন্দৰ্ভত আমি কথা পাতিম আৰু সমান্তৰালভাৱে বৰ্তমান যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে নিয়ন্ত্ৰণলৈ কেনেকৈ আনিব পৰা যাব ৰাইজৰ মাজত সজাগতাৰ সৃষ্টি সজাগতা কেনেধৰণে কৰিব পৰা যাব এই সকলোবোৰ আমি আলোচনা কৰিম আমি ষ্টুডিঅ'লৈ আহিম মই সাংবাদিকসকলক ধন্যবাদ জন